ফুলা পদুম পূজাতে লাগে দেখুন, মোহারি পেলালেও মরম জানুনে পাই, কপালর লিখনিরে জুখি সাইনি উতিয়ে তম হাতরায় যাক জোনাকে পোহরাই। রাজবুয়ারি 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 রাজবুয়ারি। নিজকে এবাৰ চাওকচোন দেউতা, আপুনি কিমান আধুনিক। সমাজৰ সকলো পৰিৱৰ্তনৰ লগত আপুনি নিজকে ইমান ধুনীয়াকৈ খাপ খুৱাই লৈছে। আপোনাৰ আজি এই চিন্তাধাৰা নহ'লে শ্ৰেষ্ঠাক মডেলিঙৰ জগতখনলৈ যাবলৈ নিদিলেহেঁতেন। আপোনাৰ এটা অনুমতিত তাইক ডাঙৰ সাফল্য আনি দিব পাৰে। আপোনাৰ অদৰকাৰী কথাবোৰ মই শুনি নাথাকোঁ। আপোনাৰ মৃত্যু ভয় থাকক বা নাথাকক, কিন্তু মোক এনেকৈ মাজ ৰাস্তাত অশান্তি কৰি নাথাকিব। বেলেগ কিবা অঘটনতো ঘটিব পাৰে তাৰ লগত। বেলেগ একো অঘটন নহয়, সি সিহঁতৰ ঘৰতে আছে। অলপ ধৈৰ্য ধৰা। ৰক্তিম ঘূৰি আহিলে মই কোৱা কথাখিনি যে সঁচা তাৰ প্ৰমাণ পাই দিম। দেউতাই যদি ভাবিছে যে এখন গাড়ী চাবি মোৰ পৰণি গোটেই ৰাজ্য জয় কৰি লৈছে, তেনেহ'লে সেয়া তেখেতৰ ভুল। এই ঘৰ ব্যৱসায় মই একো এৰি নিদিওঁ, সকলোৰে হিচাপ মই ল'ম। এইযোৰ মেখেলা চাদৰ ডাঙৰ বোৱাৰী ধৰা। থেংক ইউ মামা। আইজনীও হা মামা, তই আগতে আহোঁতে কৈছিলি নহয় পাৰফিউম আনিবলৈ। তোৰ কাৰণে ইম্পৰ্টেড পাৰফিউম লৈ আহিছো। মোৰ এটা কিনিবলগীয়া হৈ আছিলে। অঁ, আৰু হেমু, মোৰ হেমু ক'ত গ'ল? তেওঁ অফিচলৈ গৈছে মামা, এইকেইদিন ৰাতিপুৱাই যাব লগা হৈছে। অঁ, জয়ন্ত ক'ত? জয়ন্ত সিও অফিচলৈ গৈছে। ঠিক আছে কমল, এই দুটা তোৰ হাতত দিলো, এটা ৰক্তিমৰ আৰু এটা মোৰ। আগৰবাৰ আহোঁতে দেখিছিলো আপোনাৰ ডবাৰ বোৰ্ডখন অলপমান নষ্ট হৈছে, সেইবাবেই এইটো নতুন পাঞ্জাবীৰ লগতে এখন নতুন ডবাৰ বোৰ্ড। থেংক ইউ। বাৰে বাৰে আপোনাক ক'লে আপুনি মোৰ কথা নামানে। ইমান টকা পইচা খৰচ কৰি সকলোৰে বাবে বস্তু আনিব লাগেনে? তোৰ বাবে মোৰ বুকু ভৰা মৰম চেনে, সেইটো হ'ল আটাইতকৈ ডাঙৰ উপহাৰ। হলি মোৰ একমাত্ৰ ভনী, মোৰ বাবেও আনিছো নহয়। ৰবি ৰবি, তোৰ বাবে আনিছো এইটো সেন্দুৰৰ টেমা। দাদা, আপুনি আশীৰ্বাদ কৰক এই সেন্দুৰখন মূৰত লৈ মই যাতে শিৱপুৰীলৈ যাব পাৰোঁ। নাই নাই, তেনেকৈ নকবি, তহঁত আটাই কুশলে থাক, ভালে থাক। ভগৱানৰ ওচৰত মোৰ এটাই প্ৰাৰ্থনা, তহঁত সকলোৱে এনেকৈ সুখত থাকোঁতেই মই যেন শিৱপুৰীলৈ যাব পাৰোঁ। হেৰৌ, তই মোতকৈ 7 বছৰমানৰ সৰু,
দেখিছ হা মই জিয়াই থাকোতে তাই হিপুইলৈ যোৱাৰ কথা চিন্তা কৰিছে মামা হিপুৰিলৈ মাকো যাব নিদিও আপোনাকো যাব নিদিও মোৰ মনত এটা চিন্তা আহি আছে আকৌ ৰহস্যৰ গোন্ধ নহয়তো নহয় অ' নৰ্মেল গোন্ধ মানে সৰুদাৰ কথা সৰুদাৰ কথা কি বাৰু কি কথা এই ছোৱালীজনী ঘৰৰ মানুহ কেনেকুৱা হ'ব পাৰে ভাবিছাচোন তই মানে সৰুদাৰ এগৰাকী পত্নী থকাৰ পিছতো তেওঁক এইকেইদিন ঘৰত ঘৰজুৱাই কৰি বন্দী কৰি ৰাখিছে আৰু সেই ছোৱালীজনীকে বিয়া পতাহেঁতেন তেতিয়া গোটেই জীৱন ঘৰজুৱাই হৈ বন্দী হৈ থাকিব লাগিলহেঁতেন মানুহৰ মেণ্টেলিটি সহজে সলনি নহয় আৰু সিহঁতৰ কাৰণে সৰুদাৰ বিয়া হোৱাটো কোনো ডাঙৰ কথা নহয় সি আগতে যেনেকুৱা আছিল এতিয়া সিহঁতৰ বাবে একেই আছে এই ৰচুদ্ৰ এই বাপেকজনকে শিক্ষা এটা দিওঁ নেকি কাৰ বাপেকক ছোৱালীজনীৰ সিয়াতো জীয়েকক চান্স দি উঠাই দি আছে সেইবোৰ চিন্তা ভুলতো মূৰত নানিবি কিয় বৰ্তমান কলডিলৰ কথা চিন্তা কৰ মামা কিন্তু ঘৰত ৰৈ আছে কলডিল নাপালে দুইটাকে বজাব অঁ সেয়া কলডিল আহ আহ এইবাৰ ৰজা পলাব ক'ত সেইটো ভুল কেতিয়াও নকৰিবা জোঁৱাই সেইটো মোৰ ঘোঁৰা বহি আছে আৰু সেইটো নি যদি পলাব বিচৰা এয়া মোৰ হাতী বহি আছে তাৰমানে চেকমেট হা হে ৰাজুৱাই তোমাৰ হৈছে কি হে ইমান সোনকালে হাৰি যোৱা মানুহটো তুমি নহয় মই এটা ডাঙৰ দুশ্চিন্তাত পৰিছো জয়ন্ত গ্ৰহী কি দুশ্চিন্তা আপোনাক একো লুকুৱাব লগা নাই দাদা আচলতে জয়ন্ত আজি কেইদিনমানৰ পৰা ঘৰলৈ অহা নাই আৰু সি মনৰ পৰা বিয়াখন মানি ল'ব পৰা নাই আপোনাক ক'ব পাৰি আগৰে পৰাই তাৰ যিজনী ছোৱালীৰ লগত সম্পৰ্ক আছে আৰু এই কথাটো আমি সকলোৱে গম পাওঁ সি এতিয়াও সেই ছোৱালীজনীৰ ঘৰতে আছেগৈনে মই তেনেকৈ ভাবিবলৈ বাধ্য হৈছোঁ মই যাওঁ নেকি সেই ছোৱালীজনীৰ ঘৰলৈ জয়ন্তক ভালকৈ বুজাই ভৰাই ঘৰলৈ লৈ আহোঁ নাই আপুনি যাব নোৱাৰে সিহঁতৰ পৰিয়ালে সামান্যতম ভদ্ৰতাখিনিও নাজানে আৰু আপোনাক মই জানি বুজি অপমানিত হ'ব দিব তেনেহ'লে তুমি কি ভাবিছা মোৰ চিন্তা এটাই দাদা যদি জয়ন্তই নিজৰা গিৰি সেই ছোৱালীজনীক বিয়া পাতে তেতিয়া মই কি কৰিম তুমি মোক বৰ ডাঙৰ চিন্তাত পেলাই দিলা জিতেন্দ্ৰ তুমি ঘৰলৈ যোৱা আৰু তোমাৰ প্ৰাপ্যৰ ওপৰত ক্লেইম কৰা ভয় কৰিব নালাগে মই আছো দেউতাই যে এতিয়া সম্পত্তি বা ব্যৱসায় ভাগ কৰিব নিবিচাৰে প্ৰথমতে তুমি ক্লেইম কৰা তাৰ পাছৰ খেলখন ঘৰৰ ল'ৰা ঘৰলৈ ঘূৰি আহিবলৈ দিয়া তাৰ পিছত চাবা মোৰ খেল এনেকুৱা এটা ছাল দিম নহয় কি নাম আছিল ছোৱালীজনীৰ লিপিকা হা লিপিকা লিপিকা রাজ বোয়ারি রাজ বোয়ারি জয়ন্ত এইবোৰ কথা টেলিফোনত কৈ একো সমাধান কৰিব নোৱাৰি এনেকৈ দিনৰ পিছত দিন ঘৰ এৰি থকা মানে তোমাৰ দেউতাৰ হাতত ট্ৰাম কাৰ্ডটো তুলি দিয়া তুমি ঘৰলৈ যোৱা আৰু তোমাৰ প্ৰাপ্যৰ ওপৰত ক্লেইম কৰা
ভয় কৰিব নালাগে, মই আছো। দেউতাই যে এতিয়া সম্পত্তি বা ব্যৱসায় ভাগ কৰিব নিবিচাৰে। প্ৰথমতে তুমি ক্লেইম কৰা, তাৰ পাছৰ খেলখন তুমি যদি লিপিকাক বিয়া পাতিব বিচাৰিছা তেনেহ'লে মোৰ কথা মানি চলিব লাগিব। নাও ইউ ডিচাইড, তুমি লিপিকাক বিয়া পাতিবা নে আগৰ ঘৈণীয়েকজনীৰ লগত থাকিবা? এইজনী ছোৱালীৰ লগত মই সংসাৰ কৰাৰ কথা ভাবিব নোৱাৰোঁ, কিন্তু লিপিকাক বিয়া কৰোৱাত অসুবিধাটো ক'ত? অসুবিধা একো নাই। প্ৰথমতে তুমি তোমাৰ ঘৈণীয়েৰক ডিভোৰ্চ দিয়া। সেইটো মই দিম। লেট মি ফিনিশ। এতিয়া ডিভোৰ্চৰ পিছত এককালীন সাহায্য দিব লাগিব বা মাজে মাজে টকা দিব লাগিব। সেই টকা তুমি ক'ত পাবা? তোমাৰ আৰু লিপিকাৰ থকা খোৱাৰ ভৰণ পোষণৰ দায়িত্ব মই ল'লোঁ, কিন্তু সেই এলুমনি টকা তোমাৰ দেউতাৰ পৰা ঘৰৰ এটা অংশ, ব্যৱসায় এটা অংশ, এটা বৃহৎ অংকৰ টকা ল'ব লাগিব। তেতিয়াহ'লে তোমাৰ সকলো সমস্যা সমাধান হৈ যাব। সেইজনী ছোৱালীক ডিভোৰ্চ দি তুমি মোৰ ঘৰলৈ গুচি আহিলে হ'ল। মই নিজেই দায়িত্ব লৈ তোমাৰ আৰু লিপিকাৰ বিয়া পাতি দিম। বাট 1% পচিবিলিটি ৰৈ যায়। যদি মোক দেউতাই টকা নিদিয়ে, আপুনি মোক এলুমিনি টকাটো লোন হিচাপে দি দিব, মই মাহে মাহে পৰিশোধ কৰিম। কেঁচুৱাৰ নিচিনা কথা কৈছাহে জয়ন্ত, তুমি মোৰেই টকা খাই আৰু মোৰেই লোন পৰিশোধ কৰিবা কেনেকৈ? চিধা আঙুলিৰে ঘি উলিয়াব নোৱাৰি, অকণমান বেকা কৰি ল'বলগীয়া হয়। জয়ন্ত, তুমি লিপিকাক কেইমাহমানৰ কাৰণে পাহৰি যোৱা, ঘৰলৈ যোৱা আৰু ঘৰলৈ গৈ সকলোৰে বিশ্বাস গোটাই ল'বা, ব্যৱসায় কৰা। সেই ব্যৱসায় টকা কেনেকৈ বেলেগ একাউণ্টলৈ ট্ৰান্সফাৰ কৰি আনিব পাৰি মই শিকাই দিম। কিবা বুজিলা? ইমান বুজোৱাৰ দৰকাৰ নাই, মোৰ কথা কোনো কাগজত চহী নকৰিবি। বুজিছানে, জয়ন্তই যদি খং কৰি বা মিঠা মাত মাতিও তোমাক কিবা কাগজত চহী কৰিবলৈ কয়, তেতিয়া তুমি ক'বা যে দেউতাক দেখুৱাইহে চহী কৰিম। হ'ব, ঘৰৰ ল'ৰা ঘৰলৈ ঘূৰি আহিবলৈ দিয়া, তাৰপিছত চাবা মোৰ খেল। এনেকুৱা এটা চাল দিম নহয়। কি নাম আছিল ছোৱালীজনীৰ? লিপিকা। হা, লিপিকা, লিপিকা, লিপিকাৰ মুখা খুলি দিম জয়ন্তৰ আগত। কি কৰিবা কোৱাচোন আমাক? সময়ত কম, দুটা দিন বাদচা। সৰুদা, ক সৰুদা। ৰক্তিম, আই এম ছৰী, অকলে কথাটো ক'বৰ কাৰণে তোক ফোন কৰিছিলোঁ। সৰুদা, তই এতিয়াই ঘৰলৈ ঘূৰি আহ। দেউতাৰ ওপৰত খং কৰি মই ঘৰ এৰি আহিছিলোঁ, কিন্তু একেদিনতে বাস্তৱৰ মুখামুখি হৈ গম পালোঁ যে জীৱনত মা দেউতাৰ সময় কোনোৱে নাই। সৰুদা শুন, ফোনত তোৰ কথা ভাল লগা নাই, তই এতিয়াই ঘৰলৈ ঘূৰি আহ প্লিজ। তহঁতে মোক ক্ষমা কৰি দিবি মই জানো, কিন্তু দেউতা, দেউতা জানো মোক ক্ষমা কৰি দিব। পাৰিব পাৰিব, দেউতাইও পাৰিব। তেনেহ'লে তই আগতে দেউতাক সুধি ল, যদি দেউতাই অ বুলি কয় মই ঘূৰি যাওঁ। জয়ন্ত, এইখন ঘৰত তোমাৰ দেউতাৰ ওপৰতো এজন গাৰ্জেন আছে আৰু সেইজন হ'ল তোমাৰ ডাঙৰ মামা। মই কৈছোঁ এতিয়াই ঘৰলৈ আহা। আৰে মামা, আপুনি কেতিয়া আহিলে? আজি ৰাতিপুৱা। কিন্তু মোৰ জয়ন্ত ঘৰত নাথাকিলে মোৰ ভাল লাগিব জানো? আহা আহা, ঘৰলৈ আহা। মামা, আপুনি প্ৰাৰ্থনা কৰিব মোৰ দিনবিলাক যাতে ভাললৈ আহে,
হ'ব, সেইবোৰ হৈ থাকিবা, তুমি সোনকালে ঘৰলৈ আহা। কি হল, ছোৱালীজনীয়ে ইমান সোনকালে তাক এৰি দিলেনে? অৱশ্যে ঘৰৰ ল'ৰা ঘৰলৈ উভতি আহিলে আমি সকলোৱে খুচ হ'ম নে কি? দিয়া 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 দিয়া। তই অন্যায় মোৰ লগত কৰা নাই, যিগৰাকীৰ লগত কৰিছ তেওঁৰ ওচৰত ক্ষমা বিচাৰ। বোৱাৰী, বোৱাৰীৰ ওচৰত ক্ষমা বিচাৰিব। দেউতা, এইখন ঘৰ আপোনাৰ, গতিকে আপোনাৰ ওচৰত ক্ষমা বিচৰা মানে সকলোৰে ওচৰত ক্ষমা বিচৰা। মই সকলোৰে কথা কোৱা নাই। এতিয়া মোৰ এটাই ইচ্ছা, দেউতাৰ লগতে তোমাকো সুখী কৰি ৰখা আৰু নিজৰাকো। আৰু মন দি ব্যৱসায় কৰা। দেউতাক ক'বা কাইলৈৰ পৰা মই নিয়মীয়াকৈ ৰাতিপুৱাই অফিচলৈ যাওঁ। দেউতাই ইমান কষ্ট কৰি অফিচলৈ যাব নালাগে। মামা আহিছে, মামাৰ লগত সময় কটাওঁ। আৰু কিবা? মোৰ একো ক'বলগীয়া নাই দেউতা। মোৰ এটাই অনুৰোধ, মোক ক্ষমা কৰি দিব। তই অন্যায় মোৰ লগত কৰা নাই, যিগৰাকীৰ লগত কৰিছ তেওঁৰ ওচৰত ক্ষমা বিচাৰ। বোৱাৰী, বোৱাৰীৰ ওচৰত ক্ষমা বিচাৰিব লাগিব। দেউতা, এইখন ঘৰ আপোনাৰ, গতিকে আপোনাৰ ওচৰত ক্ষমা বিচৰা মানে সকলোৰে ওচৰত ক্ষমা বিচৰা। মই সকলোৰে কথা কোৱা নাই। মই কেৱল বোৱাৰীৰ কথা কৈছো। অগ্নিক সাক্ষী কৰি বিয়া কৰোৱাৰ পিছত আন এগৰাকী ছোৱালীৰ লগত অবৈধ প্ৰেমৰ সম্পৰ্ক ৰক্ষা কৰাটোৱে হৈছে বোৱাৰীৰ প্ৰতি অন্যায়। বিয়াৰ এমাহ নহওঁতেই বোৱাৰীক ঘৰত অকলে এৰি ঘৰ এৰি যোৱাৰ অৰ্থ হৈছে তাইৰ প্ৰতি কৰা অন্যায়। গতিকে তই ক্ষমা বিচাৰিব লাগিব বোৱাৰীৰ ওচৰত। ঠিক আছে দেউতা, সেইটোৱে হ'ব, মই ক্ষমা বিচাৰিম। আৰু এটা কথা, ইয়াৰ পিছত যদি এনেকুৱা হয় মই কিন্তু কঠোৰ সিদ্ধান্ত ল'বলৈ বাধ্য হ'ম। জয়ন্ত, তই কিয় এনেকুৱা কৰিছিলি কচোন? ভুল মানুহে কৰে মা, যিহেতু মই ক্ষমা খুজিম বুলি কৈছোৱেই, তাৰপিছতো একেটা কথাকে কৈ মোক কিয় দুখ দি আছা? এতিয়া মোৰ এটাই ইচ্ছা, দেউতাৰ লগতে তোমাকো সুখী কৰি ৰখা আৰু নিজৰাকো। আৰু মন দি ব্যৱসায় কৰা। দেউতাক ক'বা কাইলৈৰ পৰা মই নিয়মীয়াকৈ ৰাতিপুৱাই অফিচলৈ যাওঁ। দেউতাই ইমান কষ্ট কৰি অফিচলৈ যাব নালাগে। মামা আহিছে, মামাৰ লগত সময় কটাওঁ। সেইটো মোক তুমি ক্ষমা কৰি দিবা নিজে। মই তোমাৰ প্ৰতি যে অন্যায় কৰি আছো কথা দিলো আৰু নকৰো। ফাগুন
কি অনুব্যাকুল সপন ৰুষে জানো দিথকতে পাই মৰমৰে ঘৰ জীৱনৰে চেনেহৰে জৰি বান্ধি নামিলি যায় Raaj Bowari.